নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আজি এইটো ভিডিঅ'ত আলোচনা কৰিম অসমীয়া সাধাৰণ জ্ঞানৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন এনজৰ আলোচনা কৰিম আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মই ডেছক্ৰিপশ্যনত পি ডি এফ লিংকবিলাক দি থৈছোঁ আপোনালোকে তাৰ পৰা ডাউনলোড ল'ব পাৰিব আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম কুৱেশ্যনটোত আছে অসমৰ কোনখন জিলাত শ্ৰী সূৰ্য পাহাৰ অৱস্থিত অসমৰ গোৱালপাৰা জিলাত অৱস্থিত শ্ৰীসূৰ্য পাহাৰ অসমৰ আটাইতকৈ ওখ পৰ্বতমালা কি অসমৰ আটাইতকৈ ওখ পৰ্বতমালা হৈছে বৰাইল পৰ্বত অসমত মুঠ কেইখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ আছে অসমত দুখন আছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ অসমীয়া সাহিত্যত কাক ভাঙনি কোঁৱৰ হিচাপে জনা যায় আনন্দ চন্দ্ৰ আগৰৱালাক জনা যায় ভাঙনি কোঁৱৰ হিচাপে অসমীয়া সাহিত্যত কাক উপন্যাস সম্ৰাট বুলি জনা যায় অসমীয়া সাহিত্যত ৰজনীকান্ত বৰদলৈক উপন্যাস সম্ৰাট বুলি জনা যায় অসমীয়া সাহিত্যত কাক বিহগী কবি বুলি জনা যায় ৰঘুনাথ চৌধুৰীক জনা যায় লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখনৰ নাম কি লক্ষ্মীনাথ বেজবৰুৱা বৰুৱাৰ আত্মজীৱনীখনৰ নাম হৈছে মোৰ জীৱন সোঁৱৰণ লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ কবিতা পুথিখনৰ নাম কি লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ কবিতা পুথিখনৰ নাম হৈছে কদ কদমকলি লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ উপন্যাসখনৰ নাম কি লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ উপন্যাসখনৰ নাম হৈছে পদুম কৌৰী অসম সাহিত্য সভাৰ প্ৰথম সম্পাদক কোন আছিল অসম সাহিত্য সভাৰ প্ৰথম সম্পাদক আছিল শৰতচন্দ্ৰ গোস্বামী পনীয়া সোণ বুলি কোনটো সম্পদক বুজোৱা হয় পনীয়া সোণ বুলি খনিজ তেলক বুজোৱা হয় খনিজ সম্পদক উদিত সূৰ্যৰ দেশ বুলি কোনখন দেশক কোৱা হয় জাপানক কোৱা হয় পৃথিৱীৰ গভীৰতম খাটটোৰ নাম কি পৃথিৱীৰ গভীৰতম খাটটোৰ নাম হৈছে মেৰিয়ানা খাদতি আয়োগ কেতিয়া গঠন কৰা হৈছিল নীতি আয়োগ গঠন কৰা হৈছিল দুহেজাৰ পোন্ধৰ চনৰ এক জানুৱাৰী তাৰিখে গঠন কৰা হৈছিল আয়ু চি এনৰ সম্পূৰ্ণ নাম কি আয়ু আয়ু চি এনৰ সম্পূৰ্ণ ফুল ফৰ্মটো হৈছে ইণ্টাৰনেশ্যনেল ইউনিয়ন ফ'ৰ কনজাৰ্ভেশ্যন অৱ নেচাৰ এটা অনবীকৰণযোগ্য সম্পদৰ উদাহৰণ দিয়া অনবীকৰণযোগ্য সম্পদ হৈছে কয়লা এন এ টি অ'ৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ব্ৰুচেলত অৱস্থিত কিমান চনত ছাৰকাৰী আয়োগ গঠন কৰা হৈছিল ঊনৈছশ তিৰাশী চনত নাইণ্টিন এইট্টি থ্ৰীত চাৰ্কাৰিয়া আয়োগ গঠন কৰা হৈছিল অৰ্থশাস্ত্ৰৰ লিখক কোন অৰ্থশাস্ত্ৰৰ লিখক হৈছে কতিল্য অসম সাহিত্য সভাৰ বৰ্তমান সভাপতিগৰাকীৰ নাম কি বৰ্তমান সভাপতিগৰাকীৰ নাম হৈছে কুলধৰ শইকীয়া